নমস্কার ভিউয়ার্স, মই ডিজুমণি আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেল ডিজুমণিজ ভ্লগছ এণ্ড লাইফষ্টাইললৈ জনাইছোঁ স্বাগতম। আৰু আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটি সকলোৰে প্ৰিয়, মোৰ খুব বেছি প্ৰিয় এই বস্তুটো, আৰু এইটো হৈছে বৰা চাউলৰ জলপান। আৰু ইয়াক কেনেদৰে বনাওঁ আজি আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰিম। চাহ খোৱা কাপেৰে একাপ লৈছোঁ বৰা চাউল, আৰু এইখিনি মই গোটেইটো তিয়াই থৈছিলোঁ। আৰু তিয়াই থৈ উঠি এতিয়া 4-5 বাৰমান ধুনীয়াকৈ ধুই ধুনীয়াকৈ ইয়াৰ পানীখিনি সৰিব দিলোঁ। আৰু এতিয়া মই এইখিনি বনাবৰ কাৰণে ৰেডি কৰিছোঁ। এয়া লৈছোঁ মই ঘি, আৰু ঘি ল'ম এচামুচ, লগত ল'ম এচামুচ বাটাৰ, এটা তেজপাত, আৰু লগত অকণমান চেনি সোৱাদ অনুসৰি। আৰু এতিয়া ইয়াৰ কেনেদৰে বনাওঁ প্ৰচেছখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, তেন্তে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকক। গোটেইখিনি ৰেডি কৰি লৈ আৰু এতিয়া মই বহালোঁ কুকাৰটো গেছত। আৰু এতিয়া কুকাৰটো গৰম হোৱাৰ পিছত মই ইয়াত 2 চামুচমান দিম ৰিফাইণ্ড অইল। আৰু ৰিফাইণ্ড অইলখিনি ধুনীয়াকৈ অলপ টাইম গৰম হোৱাৰ পিছত মই ইয়াত দিম এচামুচ ঘি। এইখিনি দিয়াৰ পিছত মই প্ৰথমতে এইখিনি ধুনীয়াকৈ মেল্ট হ'ব দিম। আৰু মেল্ট হোৱাৰ পিছত মই পুনৰ ইয়াত দিম এচামুচ বাটাৰ, আৰু এই এচামুচ বাটাৰটো ধুনীয়াকৈ এইখিনি মেল্ট হ'বলৈ দিম এইখিনিও। তাৰপিছত মই ইয়াত দিম এখিলা তেজপাত। তেজপাতখিলা দি অকণমান টাইম ভাজি থাকিম, তাৰপিছত মই ইয়াত কি দিওঁ আপোনালোকে চাই থাকক। এতিয়া মই বৰা চাউলখিনি ধুই থৈছিলোঁ যে, সেইখিনি ধুনীয়াকৈ দি ল'ম। আৰু এইখিনি দিয়াৰ পিছত মই 5 মিনিটমান এইখিনি ধুনীয়াকৈ ভাজি ল'ম। এতিয়া মোৰ ভজা অলৰেডি হৈ গৈছে, আৰু এতিয়া মই ইয়াত দিম সোৱাদ অনুসৰি চেনি। আপোনালোকে চেনিৰ পৰিমাণটো কমাই দিব পাৰে, বঢ়াই দিব পাৰে, নহ'লে চেনি নিদিয়াকৈ বনাব পাৰে। আৰু এতিয়া আমাৰ চেনিখিনি ভজা হৈ গ'ল, আৰু মই ইয়াত এতিয়া ইয়াত দিম গৰম পানী অকণমান, আৰু গৰম পানী বহুত বেছি নিদিওঁ যাতে চাউলখিনি টি মানে ভিজা গৈ থাকে। সেইখিনিলৈকে গৰম পানী দিম, তাৰপিছত মই 2টা হুইচেল মাৰিম, তাৰপিছত আমাৰ জলপান খাবলৈ ৰেডি হৈ যাব। এয়া আমাৰ জলপান ৰেডি, আৰু এয়া আপোনালোকে গাখীৰৰ লগত খাব পাৰে, আৰু এনেও খাই খুব বেছি ভাল লাগে। আপোনালোকে যদি কেতিয়াও বৰা চাউলৰ জলপান খাই পোৱা নাই, তেতিয়াহ'লে এনেদৰে বনাই খাব পাৰে। আৰু যদি আপোনালোকৰ ঘৰত ৰিফাইণ্ড বা বাটাৰ নাথাকে বা ঘি নাথাকে, তেতিয়া আপোনালোকে মিঠাতেলৰ সহায়তো চেম এনেকৈ বনাই খাব পাৰে, তেতিয়াও খাবলৈ খুব বেছি ধুনীয়া হয়। আৰু তেন্তে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। ধন্যবাদ।